নমস্কাৰ, মই উৎপল। তেনেহলে আম আদমি পাৰ্টিৰ বিৰুদ্ধে এতিয়া মুকলিকৈ ৰণত নামিছে নেকি কংগ্ৰেছ? চি বি আইৰ দ্বাৰা গ্ৰেপ্তাৰ হোৱা মনীষ ছিছোদিয়া সম্পৰ্কত একো কব লগা নাই নেকি কংগ্ৰেছৰ? বিপৰীতে কংগ্ৰেছক বাদ দি চলিছে নেকি অন্যান্য বিৰোধী ৰাজনৈতিক দলসমূহৰ মিত্ৰজোঁট গঠনৰ কুচকাৱাজ? মনীষ ছিছোদিয়া বা আপক লৈ কংগ্ৰেছৰ ৰণনীতি কি? প্ৰধানমন্ত্ৰীলৈ আন বিৰোধী ৰাজনৈতিক দলত স্বাক্ষৰ নকৰি কংগ্ৰেছে কি বাৰ্তা দিব বিচাৰিছে? কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাসমূহৰ দ্বাৰা সমানে বিপদৰ সন্মুখীন হৈছে কংগ্ৰেছ। মুকলি মঞ্চত এই সংস্থাসমূহৰ অপব্যৱহাৰৰ কথা সঘনাই কৈ আহিছে কংগ্ৰেছে, কিন্তু মনীষ ছিছোদিয়া সম্পৰ্কত কিয় একো কব লগা নাই কংগ্ৰেছৰ? কেন্দ্ৰীয় তদন্তকাৰী সংস্থাসমূহৰ অপব্যৱহাৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ লিখিলে আটা বিৰোধী ৰাজনৈতিক দলে, কিন্তু এই পত্ৰখনত স্বাক্ষৰ কৰা নাই কংগ্ৰেছে। পত্ৰখনত স্বাক্ষৰ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান, আৰ জে ডি নেতা তেজস্বী যাদৱ, এন চি পি নেতা শাৰদ পাৱাৰ, ৰাষ্ট্ৰীয় সন্মিলনৰ নেতা ফাৰুক আব্দুল্লা, শিৱসেনাৰ নেতা উদ্ধৱ থাকৰে। প্ৰধানমন্ত্ৰীলৈ লিখা বিৰোধীৰ পত্ৰখনত এই দলসমূহৰ পৰা কংগ্ৰেছে দূৰত্ব বজাই ৰখাটোৱে এটা স্পষ্ট বাৰ্তা দিয়ে যে বৰ্তমান কোনো মিত্ৰতাৰ অংশ হ'বলৈ বিচৰা নাই কংগ্ৰেছে। কংগ্ৰেছে ভালদৰে জানে যে পঞ্জাব, দিল্লীৰ পৰা গুজৰাটলৈকে আপে বহু ক্ষতি কৰিছে কংগ্ৰেছৰ। এনে পৰিস্থিতিত কংগ্ৰেছে যেন এই মিত্ৰতাক এৰাই চলিব বিচাৰিছে। আপক লৈ কংগ্ৰেছৰ পৰিকল্পনা কি? কংগ্ৰেছে ভালদৰে জানে যে কংগ্ৰেছে যদি এই ফ্ৰণ্টত যোগদান কৰে তেন্তে কংগ্ৰেছ পোনপটীয়াকৈ লোকচানৰ সন্মুখীন হ'ব। দিল্লীত আছে আপৰ চৰকাৰ। কংগ্ৰেছক পৰাস্ত কৰি দিল্লীত ক্ষমতা দখল কৰিছিল আপে। দিল্লীত যদি কংগ্ৰেছ পুনৰ শক্তিশালী হ'ব লগা হয় তেন্তে আপক প্ৰত্যাহ্বান জনাব লাগিব। লোকসভা নিৰ্বাচনত দিল্লীত সফলতা লাভ কৰিবলৈ হ'লে কংগ্ৰেছে সংগঠিত কৰিব লাগিব দিল্লীৰ আপ চৰকাৰৰ বিৰুদ্ধে অসন্তুষ্ট জনসাধাৰণক। সেই কাৰ্যত সফল হ'লেহে লোকসভা নিৰ্বাচনত লাভৱান হ'ব কংগ্ৰেছ। গতিকে সুৰা কেলেংকাৰীত চি বি আইৰ জিম্মাত থকা দিল্লীৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মনীষ ছিছোদিয়াৰ বিষয়টোক এই ক্ষেত্ৰত মূলধন কৰি ল'ব বিচাৰিছে কংগ্ৰেছে। আপৰ সুৰা কেলেংকাৰীক সুবিধা হিচাপে ল'ব বিচাৰিছে কংগ্ৰেছে। কংগ্ৰেছৰ পৰম্পৰাগত ভোটাৰসকলেই কংগ্ৰেছৰ ওচৰৰ পৰা আঁতৰি গৈছিল আপৰ ওচৰলৈ। গতিকে এই পত্ৰত স্বাক্ষৰ নকৰি কংগ্ৰেছে এটা বাৰ্তা দিব বিচাৰিছে যে 2024 চনত বিজেপিৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব কেৱল কংগ্ৰেছেহে। 2024 চনৰ নিৰ্বাচনক লৈ কংগ্ৰেছৰ প্ৰস্তুতি কি? জানুৱাৰীৰ শেষৰ ফালে ৰাহুল গান্ধীয়ে জম্মু কাশ্মীৰত অন্ত পেলাইছিল ভাৰত জোৰ যাত্ৰা। এই যাত্ৰাৰ সফলতাত গৌৰৱ অনুভৱ কৰে কংগ্ৰেছে। এই যাত্ৰাৰ সফল সমাপ্তিৰ পাছত বহু কংগ্ৰেছ নেতাই ক'বলৈ আৰম্ভ কৰে যে 2024 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে থিয় দিব ৰাহুল গান্ধীয়ে। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথে স্পষ্টকৈ কৈছিল যে 2024 চনৰ নিৰ্বাচনত ৰাহুল গান্ধী কেৱল বিৰোধীৰ মুখেই নহয়, প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীও হ'ব। গতিকে এটা কথা স্পষ্ট যে কংগ্ৰেছে যদি কোনো বিৰোধীৰ ফ্ৰণ্টত যোগদান কৰিব লাগে তেনেহ'লে কংগ্ৰেছে এনে এটা ফ্ৰণ্টত যোগদান কৰিব য'ত ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰা হ'ব। বৰ্তমান আপৰ শিবিৰত ইয়াৰ কোনো সুবিধা নাই। কংগ্ৰেছৰ মল্লিকাৰ্জুন খৰ্গে বাৰে বাৰে কৈ আহিছে যে 2024 চনত বিৰোধী মিত্ৰজোঁট চৰকাৰ আহিব আৰু কংগ্ৰেছে ইয়াৰ নেতৃত্ব প্ৰদান কৰিব। গতিকে প্ৰধানমন্ত্ৰীলৈ বিৰোধীৰ উমৈহতীয়া পত্ৰৰ পৰা আঁতৰত থাকি কংগ্ৰেছে একেলগে কেইবাটাও লক্ষ্য ভেদ কৰাৰ বাবে সাজু হৈছে। কংগ্ৰেছৰ ইংগিত কি? দৰাচলতে আম আদমি পাৰ্টীয়ে মমতা বেনাৰ্জী, অখিলেশ যাদৱ, কে চন্দ্ৰশেখৰ ৰাও আদিৰ সৈতে এটা ফ্ৰণ্ট গঠনৰ চেষ্টা চলাইছে। কিন্তু কংগ্ৰেছৰ বাবে অসুবিধাটো হ'ল এই ফ্ৰণ্টত এনে দল আছে যাৰ সৈতে ৰাজ্যসমূহত কংগ্ৰেছৰ পোনপটীয়াকৈ প্ৰতিদ্বন্দ্বিতা হয়। গতিকে আম আদমি পাৰ্টীৰ ফ্ৰণ্টত পত্ৰত স্বাক্ষৰ কৰাৰ পৰা দূৰত থাকি এই পত্ৰ যুদ্ধৰ পৰা কংগ্ৰেছে স্পষ্ট ইংগিত দিছে যে কংগ্ৰেছ এই ফ্ৰণ্টত নাই আৰু আহিব লগা সময়ত দিল্লীৰ পৰা গুজৰাট আৰু পঞ্জাৱলৈকে কংগ্ৰেছে আপৰ বিৰুদ্ধে নিৰ্বাচনত তীব্ৰ প্ৰতিদ্বন্দ্বী হ'বলৈ গৈ আছে। ছিছোদিয়াক লক্ষ্য কৰি কংগ্ৰেছে এক দীঘলীয়া যুদ্ধৰ ইংগিত দিছে। দিল্লীৰ শিক্ষাৰ ক্ষেত্ৰত মনীষ ছিছোদিয়াক এক বৃহৎ পৰিৱৰ্তনৰ প্ৰতীকৰূপে অভিহিত কৰি আহিছে আপে। কিন্তু সেই ছিছোদিয়া বৰ্তমান সুৰা কেলেংকাৰীত চি বি আইৰ জিম্মাত। গতিকে আপক দুৰ্নীতিগ্ৰস্ত দল আখ্যা দি আপক ক্ষতি কৰিবলৈ সাজু হৈছে কংগ্ৰেছ। কংগ্ৰেছে নিজৰ পুৰণি ভোটাৰসকলক বুজাবলৈ সাজু হৈছে যে যি দুৰ্নীতি বিৰোধী ভেটিৰ ওপৰত আপে চৰকাৰ গঠন কৰিছিল সেই আপ এতিয়া নিজেই দুৰ্নীতিৰ মাজত ডুব গৈছে। 2024 চনত প্ৰধানমন্ত্ৰী মোদীৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰিকল্পনাও প্ৰস্তুত কৰিছে কংগ্ৰেছে। কিছুদিন পূৰ্বে কংগ্ৰেছৰ সভাপতি খৰ্গেই কৈছিল যে সকলো দলে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে আৰু প্ৰধানমন্ত্ৰী পদৰ সিদ্ধান্ত ফলাফলৰ পাছত ল'ব লাগে। এই নীতিৰ জৰিয়তে কংগ্ৰেছে এটা শিলেৰে দুটা চৰাই মাৰিবলৈ চেষ্টা কৰিছে। প্ৰথমতে বিৰোধী দলৰ মিত্ৰতাৰ জৰিয়তে লোকসভা নিৰ্বাচনত কংগ্ৰেছে সৰ্বাধিক আসন লাভ কৰিব বিচাৰিছে। আৰু যদি মিত্ৰজোঁটে চৰকাৰ গঠনৰ বাবে প্ৰয়োজনীয় আসন লাভ কৰে তেন্তে কংগ্ৰেছে অধিক সংখ্যাৰ ভিত্তিত দাবী কৰিব প্ৰধানমন্ত্ৰী পদ।
কিন্তু এই সকলোবোৰ কথাৰ সিদ্ধান্ত লবলৈ সময় লাগিব যদিও সকলো পক্ষই নিজৰ নিজৰ স্থিতি প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছে।